মহামা ছাত্র ছাত্রী সকল, আজি আমি এটা গুরুত্বপূর্ণ বিষয় আলোচনা করিম। আমি প্রত্যেকেই বিচাৰো যে আমার স্মৃতি শক্তিটো আমি যদি বঢ়াব পারিলো হয়, আমি মনত রাখার যে ক্যাপাসিটি, সেই ক্যাপাসিটিটো যদি আমি বৃদ্ধি করিব পারিলো হয়, সেই সম্পর্কে কিন্তু আমি প্রত্যেকেই চিন্তা করো। কিন্তু এই সম্পর্কে আমি কিছু কথা অলপ সচেতনতা অবলম্বন করিলে আমি তাক বৃদ্ধি করিব পাৰিম বা কিছু উন্নতি করিব পাৰিম, সেই সম্পর্কে আমি নাজানো। সেই তার বিষয়ে মই আজি আলোচনা করিম তোমালোকর লগত। এই কথাখিনি তোমালোক একো একোজন ছাত্র হিসাবেও জনার খুবই প্রয়োজন আছে যে স্মৃতিটো কেনেকৈ বৃদ্ধি করা যায়। আমি যিবিলাক বিষয়বস্তু পড়ি থাকো সেই কথাবিলাক আমি বহুত দিনলৈ কেনেকৈ মনত রাখিব পাৰিম, স্মৃতির যি ক্যাপাসিটি আছে, মনত রাখার যি ক্যাপাসিটি আছে, সেইটো আমি কেনেকৈ বঢ়াব পাৰি, সেইটো এনেও তোমালোকর জনার প্রয়োজন। তার উপরেও এই সম্পর্কে তোমালোকর পরীক্ষার প্রশ্ন আহিব, প্রশ্নের উত্তরও তোমালোক লিখিব পাৰিব লাগিব। তার বাবে আশা করো প্রত্যেকেই এই ভিডিওটো শেষলৈকে চাবা, শেষলৈকে নাচালে তুমি এই বিষয়বস্তুখিনি সম্পূর্ণরূপে বুঝি নাপাবা। যেহেতু তুমি এজন এইচ এস সেকেন্ড ইয়ার আর্টসর স্টুডেন্ট আর তোমার এখন এডুকেশন সাবজেক্ট আছে, গতিকে এই চ্যানেলটো তোমার বাবে খুবই হেল্পফুল হব। আর তুমি যেহেতু এজন ছাত্র, তোমার কিছু কষ্ট করবই লাগিব। তুমি ধৈর্য সহকারে যদি এই ভিডিওটো চাবই নোৱাৰা, তেতিয়াহলে আৰু সময় নষ্ট কৰি লাভ নাই, তুমি ইয়াৰ পৰা আঁতৰি যোৱা, বেলেগ কিবা চাই লোৱা ইউটিউবৰ পৰা। তুমি যদি ছাত্ৰ তেতিয়াহলে তুমি অলপ ধৈৰ্য সহকাৰে ভিডিঅটো চোৱা, নিশ্চয় ভাল পাবা। আশা কৰো যে সকলোৱে শেষলৈকে ভিডিঅটো চাবা, আৰু যদি চেনেলটোলৈ নতুন আহিছে ছাবস্ক্রাইব কৰি লবা, ধন্যবাদ। আমি আলোচনা কৰিম যে মানুহৰ স্মৃতি শক্তি কেনেকৈ বৃদ্ধি কৰা হয়। এই ক্ষেত্ৰত মনোবিজ্ঞানীসকলে কিছুমান মত পোষণ করেছে, নিজের মতামত আগবাইছে। উইলিয়াম জেমসে কৈছে যে আমি স্মৃতি শক্তিক বঢ়াব নোৱাৰি। স্মৃতি শক্তিটো এটা জন্মগত গুণ, প্রত্যেকজন মানুহে জন্মৰ পৰাই স্মৃতি শক্তিটো লৈ আহে। তাক আমি যিমান চেষ্টা কৰিলেও বঢ়াব নোৱাৰি, যাৰ যিমানখিনি আছে সেইখিনিয়ে থাকিব। কোনে কৈছিল? উইলিয়াম জেমসে কৈছিল। পরীক্ষাত প্রশ্ন হব পাৰে যে স্মৃতিক আমি বৃদ্ধি কৰিব নোৱাৰি, এই মতবাদটো কোনে আগবঢ়াইছিল? উইলিয়াম জেমসে আগবঢ়াইছিল। আন এজন ব্যক্তি ম্যাকডুগেল, তেওঁ এজন মনোবিজ্ঞানী আছিল। ম্যাকডুগেলে কৈছে যে নহয়, স্মৃতি শক্তিক যদিও আমি খুব বেছি বঢ়াব নোৱাৰি, কিন্তু তাক আমি কিছুমান ব্যৱস্থাৰ যোগেদি মডিফাই কৰিব পাৰি, উন্নতি সাধন কৰিব পাৰি, কিছু পৰিমাণে হলেও তাক আমি উন্নত পৰ্যায়লৈ আগবঢ়াই লৈ যাব পাৰি। এইটো ম্যাকডুগেলে মতামতটো আগবঢ়াইছিল। এতিয়া কথা হল, আমি জানিব লাগিব যে যদি স্মৃতি শক্তিক বঢ়াব পাৰি, কেনেকৈ বঢ়াব পাৰি, এনেইটো নাভাৰে, তাৰ কাৰণে কিছুমান ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। সেই সম্পৰ্কে মই মাত্ৰ এটা উদাহৰণ তোমালোকৰ আগত দাঙি ধৰিম। সেই উদাহৰণটো যদি বুজি পোৱা, এনচাৰটো নিজে নিজে ওলাব পাৰিবা। আশা কৰো এই উদাহৰণটো প্ৰত্যেকেই মনোযোগ সহকাৰে চাবা। চোৱা, ইয়াতে মই লিখিছো যে এ এজন ছাত্ৰ আৰু বি এজন ছাত্ৰ, এই দুগৰাকী ছাত্ৰ সম্পৰ্কে আমি উদাহৰণ লৈ আলোচনা কৰিম। এ ছাত্ৰজনৰ স্মৃতি ভাল, কিন্তু বি ছাত্ৰজনৰ স্মৃতি দুৰ্বল। ধৰি লোৱা, দুৰ্বল। এৰ স্মৃতি ভাল, বিৰ স্মৃতি দুৰ্বল। চাবা কেনেকৈ দুৰ্বল স্মৃতিটো আমি কিছু পৰিমাণে উন্নতি কৰিব পাৰি, বা ভাল স্মৃতিটো কেনেকৈ লাহে লাহে দুৰ্বললৈ গতি কৰে, সেই কথাটো এই উদাহৰণৰ দ্বাৰাই বুজি পাম। এ ছাত্ৰজনৰ যদিও স্মৃতি শক্তি ভাল, কিন্তু প্ৰথম কথা হল যে ই ধৰি লোৱা বেমাৰী। ইয়াৰ গোটেই বছৰ মাজে সময়ে বেমাৰ হৈ থাকে, ই শাৰীৰিকভাৱে অসুস্থ হৈ থাকে, কিন্তু বি ছাত্ৰজন সম্পূৰ্ণৰূপে সুস্থ। দুই নম্বর কব পারি যে ইয়ার টেনশন আছে, মানসিকভাবে ই অশান্তি অনুভব করে, মাঝে মাঝে ই বিভিন্ন ধরনের চিন্তাত ভুগে, দুশ্চিন্তাত ভুগে, কিন্তু বি ছাত্রজনের কোনো ধরনের টেনশন নাই, ইয়ার মানসিকভাবে অশান্তি নাথাকে। তিনি নম্বর যদি কও যে এ ছাত্রজন শ্রেণীকোঠাত অনুপস্থিত থাকে, অনুপস্থিত, কিন্তু ই উপস্থিত থাকে। চারি নম্বর,
विषय वस्तु शिकार प्रति आग्रह नहय ए छात्र जन किन्तु ई आग्रह हय। पांच नम्बर जदि कौ जे ई विषय बिलाक शिकार प्रति मनोयोग निदिए किन्तु बी छात्र जन मनोयोग दिए। छय नम्बर जदि कौ ए छात्र जन जिखिनि कथा शिके एखिनि तेउ अनुशीलन नकरे अनुशीलन नकरे किन्तु बी छात्र जन अनुशीलन करे। एतिया तुम लोग सबा जे मय इयात कि कथा लिखिलु ए जन छात्र बी ए जन छात्र एटा उदाहरण हिसाबे आलोचना करि आसु। आसलते ए छात्र जनर स्मृति भाल एउ लिखा पढ़ात भाल बा इ कथाखिनि भालदरे मनत राखिबो पारे स्मृति शक्ति इयार भाल। বি ছাত্রজনের স্মৃতি শক্তি দুর্বল। তো এই বি ছাত্রজনে কি কি ব্যবস্থা গ্রহণ করে কি কি পদ্ধতি অবলম্বন করে তেওঁর স্মৃতিটো দুর্বলর পৰা কিছু উন্নতি সাধন করিব পারে সেইটোৱে এই উদাহরণের দ্বারা বুঝাবলৈ মই চেষ্টা করিম। প্রথম কথা হল এ ছাত্রজন যদিও স্মৃতিত ভাল ইয়ার মাঝে মাঝে বেমার হয়ে থাকে ই এজন বেমারী মানুষ। তো বেমার থাকার কারণে শারীরিকভাবে অসুস্থ থাকে তেওঁতো সকলো সময়তে সেই লিখা পড়ার প্রতি বা কোনো বিষয় শিকার প্রতি তেওঁ আগ্রহী হব নোৱাৰে তেওঁৰ মন নাযায়। তো বেমারী এও বেমারী কিন্তু এও সম্পূর্ণরূপে সুস্থ। লগতে এই এ ছাত্রজনের টেনশন আছে ই মানসিকভাবে মাঝে মাঝে অশান্তিত ভুগে বিভিন্ন ধরনের সমস্যায় পায় ই এটা মানসিক অস্থিরতা অনুভব করে ই কিছুমান দুশ্চিন্তাত ভুগে কিন্তু বি ছাত্রজনক কোনো ধরনের এনেকুৱা টেনশন নাই। গতি গম পালো যে ই শারীরিক আর মানসিকভাবে অসুস্থ কিন্তু বি ছাত্রজন শারীরিক আর মানসিকভাবে সুস্থ। যেহেতু তোমারে যদি কোনো বেমার আজার হয়ে থাকে মূরর বিষ পেটর বিষ ইত্যাদি ধরনের বেমার জ্বর সর্দি কাহ হয়ে থাকে তাহলে সিদিনা তো তুমি কোনো কথা তোমার তাত ভাল নালাগে তুমি শিকিবলে ইচ্ছা নকরা আর তোমার যদি টেনশন হয়ে থাকে তুমি খুব বেজার মনে আসা খুব চিন্তা পাই আসা তাহলে তো তুমি কথা নিশিকা কোনো কথা তুমি শিকিবলে ইচ্ছা প্রকাশ নকরা আর শিকা কথাখিনিও কি হয় লাহে লাহে পাহরি যাওয়া যায়। গতি এই ধরনের সমস্যা এই দুজন ছাত্রর ক্ষেত্রে দেখা গেছে এজনের এই সমস্যা আছে আর আন এজনের এই সমস্যা নাই। তিন নম্বর মই লিখিছো যে এ ছাত্রজন যদিও স্মৃতি শক্তি ভাল কিন্তু তেও ক্লাসত অনুপস্থিত থাকে তেও বেশিরভাগ সময়ে ক্লাসত নাহে বিভিন্ন ধরনের অসুবিধার কারণে বা তেও ইচ্ছা না যায় তার কারণে তেও ক্লাসত উপস্থিত না থাকে কিন্তু বি ছাত্রজন দুর্বল তথাপিও ই ক্লাসত উপস্থিত থাকে সদায় ই ক্লাসত থাকে। গতি এই ক্ষেত্রে দেখা গেল যে এর একটা প্রচেষ্টা আছে এর ইচ্ছা আছে শিকিবলে আগ্রহ আছে তেও প্রচেষ্টা করে আছে কিন্তু এই ছাত্রজনে তেনেকুৱা ধরনের প্রচেষ্টা হাতত লওয়া নাই। তারপর চারি নম্বর লিখিছো এই যিকোনো কথা শিকার প্রতি আগ্রহী নহয় বা ক্লাসত মাঝে মাঝে যে তেও আহে আহিলেও সারে যিখিনি কথা কয় সেইখিনি কথার প্রতি তেও গুরুত্ব নিদিয়ে তেও ইমান এটা আগ্রহ নাই কিন্তু বি ছাত্রজন কমকৈ বুঝি পালেও তেও খুবই আগ্রহী কথাবিলাকৰ ওপৰত গুরুত্ব দিয়ে। পাঁচ নম্বর লিখিছো ই মনোযোগ নিদিয়ে সারা যিখিনি কথা শিকাই থাকে সেইখিনি কথা তেও মনোযোগ সহকারে নলয় তেও অন্য মনস্ক হয়ে থাকে বেলেগ কথা চিন্তা করে থাকে কিন্তু বি ছাত্রজন দুর্বল হলেও তেও কিন্তু সারর কথাখিনির ওপৰত গুরুত্ব দিয়ে তেও মনোযোগ দিয়ে। আর ছয় নম্বর লিখিছো যে যিখিনি কথাই এই এ ছাত্রজনে শিকিছে ইতিমধ্যে জানে সেই কথাখিনি যে তেও মাঝে মাঝে সময়ে সময়ে যে তাক অনুশীলন করিব প্রেকটিস করিব সেইখিনি যে পুনরাবৃত্তি করিব তেও নকরে কিন্তু বি ছাত্রজনে যি কথাই জানে কমকৈ জানে কিন্তু সেইখিনি তেও বারে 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 প্রেকটিস করে চেষ্টা করে অনুশীলন করে। এতিয়া তোমালোকেই কোৱা যে এই এ ছাত্রজন যে স্মৃতিত ভাল আর বি ছাত্রজন যে স্মৃতিত কিছু পরিমাণে দুর্বল এইবার এই দুজন ছাত্রর মাজত পরীক্ষায় হোক বেলেগ কিবা ক্ষেত্রতেই হোক প্রশ্নোত্তর সোধার ক্ষেত্রতেই হোক কোনে ভাল ফলাফল দেখাব নিশ্চয় তুমি মনে মনে ভাবি আছা যে বি ছাত্রজনে ভাল ফল দেখাব কারণ ইয়ার স্মৃতি দুর্বল হলেও ই যিখিনি ব্যবস্থা গ্রহণ করেছে সেই ব্যবস্থাখিনির যোগেদি তেও কিছু পরিমাণে স্মৃতিটো উন্নত পর্যায়লৈ লব পাৰিছে। ইয়ার যদিও স্মৃতি শক্তি ভাল ই কিছুমান ক্ষেত্রত অবহেলা করার কারণে কিছুমান ক্ষেত্রত তেও
সচেতন নোহোৱাৰ কাৰণে তেওঁৰ স্মৃতি শক্তিটো লাহে লাহে দুৰ্বল হবলৈ আৰম্ভ কৰিছে। এইবাৰ এইখিনি কথা মই মাত্ৰ তোমালোকক বুজি পোৱাৰ কাৰণেহে লিখিছো। ইয়াৰ দ্বাৰাই আমি এতিয়া এনসারটো উলাম যে স্মৃতি শক্তি ভাল কৰিবলৈ হলে আমি কি কি ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। এইবাৰ মই এক নম্বৰত লিখিম মেইন এনসারটো। এই যে এক নম্বৰ আৰু দুই নম্বৰৰ পৰা লিখিম যে শাৰীৰিক আৰু মানসিক সুস্থতা। এক নম্বর যে স্মৃতি শক্তি ভাল কৰিবলৈ হলে, স্মৃতি শক্তি বৃদ্ধি কৰিবলৈ হলে প্ৰথম শর্তটো হৈছে যে আমাৰ শাৰীৰিক আৰু মানসিকভাৱে সুস্থ হৈ থাকিব লাগিব। আমি যাতে শাৰীৰিকভাৱে কোনো বেমাৰ আজাৰ অনুভৱ নকৰো, মানসিকভাৱে যাতে কোনো অশান্তি অনুভৱ নকৰো, এই কথাটোৰ ওপৰত আমি গুৰুত্ব দিব লাগিব। যদি আমাৰ শাৰীৰিক আৰু মানসিকভাৱে সুস্থ হৈ আছো আমি, তেতিয়াহলে আমাৰ স্মৃতি শক্তি লাহে লাহে উন্নতিৰ পথলৈ আগবাঢ়ি যাব। একমাত্ৰ শাৰীৰিক আৰু মানসিক সুস্থতাই স্মৃতি শক্তি ভাল নকৰে, লগতে আৰু কিছু কথাৰ ওপৰত গুৰুত্ব দিব লাগিব। দুই নম্বৰ, এই যে আমি ইয়াৰ পৰা এটা পইণ্ট ওলাই লব পাৰি যে ই অনুপস্থিত থাকে আৰু বি ছাত্ৰজন উপস্থিত থাকে, তাৰ মানে বি ছাত্ৰজনৰ সক্ৰিয় প্ৰচেষ্টা আছে, ই প্ৰচেষ্টা কৰে, ই চেষ্টা কৰে। দুই নম্বৰ লিখিলো যে স্মৃতি শক্তি বৃদ্ধি কৰিবলৈ হলে কোনো কথা শিকাৰ সময়ত আৰু মনত ৰখাৰ ক্ষেত্ৰত সক্ৰিয় প্ৰচেষ্টা থাকিব লাগিব। তেওঁ মানে খুব গুৰুত্ব সহকাৰে তাক শিকি ল'ব লাগিব, এটা চেষ্টা চলাব লাগিব, তেতিয়াহে স্মৃতি শক্তিটো বৃদ্ধি হ'ব। এই এ ছাত্ৰজন যেনেকৈ ইয়াৰ ইচ্ছা অনিচ্ছাৰ লগত কোনো কথা নাই, ই তাৰমানে ক্লাছত উপস্থিত নাথাকে। তো ক্লাছত উপস্থিত নাথাকে মানে কি, ইয়াৰ সক্ৰিয় প্ৰচেষ্টা নাই, ই প্ৰচেষ্টা নলয়। বি ছাত্ৰজন উপস্থিত থাকে, ই প্ৰচেষ্টা কৰে, ই এটা চেষ্টা চলায়, তাৰ কাৰণে ই স্মৃতিটো উন্নতি কৰিব পাৰিছে। সেইকাৰণে লিখিছো যে সক্ৰিয় প্ৰচেষ্টাৰ প্ৰয়োজন আছে। তিনি নম্বৰ লিখিব পাৰি যে আগ্ৰহ লাগিব। যিকোনো এটা কথা আমি শিকোতে আমাৰ আগ্ৰহৰ প্ৰয়োজন আছে। আগ্ৰহ কাক কয়, মনৰ পৰা যিটো ইচ্ছা, সেই মনৰ পৰা ইচ্ছা প্ৰকাশ কৰাকেই আগ্ৰহ বুলি কোৱা হয়। যেনে মই এদিন দুদিন ভিডিঅ' দিয়াৰ ক্ষেত্ৰত পলম কৰিলে তোমালোক কমেণ্টত জনোৱা যে ছাৰ কিয় ভিডিঅ' দিয়া নাই, ভিডিঅ' দিয়ক, আপোনাৰ ক্লাছ ভাল লাগে, আৰু ক্লাছ লাগে, এই ধৰণৰ যে তোমালোক কমেণ্টবিলাক দিয়া, ইয়াৰ দ্বাৰা বুজা যায় যে তোমালোকৰ ইচ্ছা আছে, সেই ক্লাছবিলাক ল'বলৈ তোমালোক আগ্ৰহী। গতিকে এইটোক আগ্ৰহ বুলি কয়। কোনো এটা বিষয় শিকাৰ ক্ষেত্ৰত তোমাৰ আগ্ৰহ থাকিব লাগিব। যদি আগ্ৰহ থাকে তেতিয়াহ'লে তোমাৰ স্মৃতিটো বিকশিত হ'ব। চাৰি নম্বৰ লিখিব পাৰি যে মনোযোগ। মনোযোগ থাকিব লাগিব। মনোযোগ কাক কয়, এই চোৱা মই তোমালোকক ক্লাছখিনি দি আছো, তোমালোক গ্ৰহণ কৰি আছা, যদি মোবাইলটো এক ঠাইত থৈ বেলেগৰ লগত কথা পাতি আছা, বেলেগ কিবা কথা চিন্তা কৰি আছা, এই ভিডিঅ'টো শেষ কৰি তুমি পাবজি খেলিবা, সেই কথা ভাবি আছা, তেতিয়াহ'লে ক্লাছটোৰ ওপৰত তুমি বিশেষ মনোযোগ দিয়া নাই। মনোযোগ হৈছে নিজৰ মনটোক কোনো এটা নিৰ্দিষ্ট বস্তুৰ লগত সংযোগ কৰা, কানেকশ্যন কৰা, সেইটোক কয় মনোযোগ। এতিয়া মই তোমালোকক বুজাই আছো, তোমাৰ মনটো যদি মোৰ লগত আৰু মোৰ এই বিষয়বস্তুবিলাকৰ লগত যদি কানেক্ট কৰিব পাৰিছা, সংযোগ কৰিব পাৰিছা, তেতিয়া তাকেই মনোযোগ বুলি কোৱা হ'ব। যিকোনো এটা বিষয় শিকাৰ সময়ত তুমি যদি বিষয়টো মনোযোগ সহকাৰে শিকা, মনটোক যদি একেবাৰে তালৈ নিক্ষেপ কৰি যদি তুমি বিষয়টো শিকি লোৱা, তেতিয়াহ'লে তাকেই মনোযোগ বুলি কয়। এতিয়া বিষয় এটা শিকাৰ সময়ত মনোযোগ লাগিব, তেতিয়াহে তুমি স্মৃতিটোক উন্নতি সাধন কৰিব পাৰিবা। বুজি পালা? তাৰপিছত পাঁচ নম্বৰত আমি ক'ব পাৰি যে এই যে ইয়াতে লিখিছো, এ ছাত্ৰজন যদিও স্মৃতিত ভাল, তেওঁ কথাবিলাক অনুশীলন নকৰে, প্ৰেক্টিচ নকৰে। বি ছাত্ৰজন যদিও দুৰ্বল, তেওঁ কিন্তু প্ৰেক্টিচ কৰে। গতিকে আমি স্মৃতি শক্তি বৃদ্ধি কৰিবলৈ হলে বা স্মৃতি ভাল কৰিবলৈ হলে আমি শিকা কথাখিনি মাজে মাজে অনুশীলন কৰিব লাগিব। অনুশীলন বা পুনৰাবৃত্তি, পুনৰাবৃত্তি আমি কৰিব লাগিব।
একদম সহজ কথা, যিখিনি বিষয়বস্তু আমি ইতিমধ্যে শিকি থৈছো সেই শিকা কথাখিনি আমি মাজে মাজে যদি মনত পেলাও, অলপ যদি প্ৰেক্টিচ কৰো, অনুশীলন কৰো, পুনৰাবৃত্তি কৰো, তেতিয়াহলে সেই কথাখিনি আমাৰ বহুত দিনলৈ মনত থাকিব। আমাৰ স্মৃতি দুৰ্বল হলেও আমি যদি শিকা কথাটো বাৰে বাৰে চেষ্টা কৰিছো, বাৰে বাৰে প্ৰেক্টিচ কৰিছো, তেতিয়াহলে সেইটো আমাৰ মনত একেবাৰে বহি যাব, বহুত দিনলৈ মনত থাকিব। কিন্তু ইয়াৰ স্মৃতি ভাল, ই যদি এটা বিষয় ছয় মাহ আগত শিকিছিল, ক্লাছতেই শিকিছিল, ঘৰত আহি চোৱাও নাই, মাজে মাজে তেওঁ এইটো প্ৰেক্টিচো নকৰে, তেতিয়াহলে স্মৃতি যিমানে ভাল নহওক কিয় এইটো লাহে লাহে নোহোৱা হ'ব মনৰ পৰা। গতিকে এইটো এটা চৰ্ত বা স্মৃতি শক্তি কেনেকৈ বৃদ্ধি কৰিব পাৰি সেইটো এটা কাৰক, যে অনুশীলন কৰিব লাগিব বা পুনৰাবৃত্তি কৰিব লাগিব। ছয় নম্বৰ এটা ক'ব পাৰি যে যুক্তিপূৰ্ণ শিক্ষণ, যুক্তিপূৰ্ণ শিক্ষণ। চোৱা, কোনো এটা বিষয় শিকাৰ সময়ত একো নুবুজাকৈ খালি যদি মুখস্থ কৰি থৈ দিয়া হয় তেতিয়াহ'লে সেইটোক যুক্তিপূৰ্ণ শিক্ষণ বুলি নকয়। কোনো এটা বিষয় বুজি নোপোৱাকৈ মুখস্থ কৰি থলে কিছু সময়ৰ কাৰণে মনত থাকিব, কিন্তু দীৰ্ঘদিনলৈ মনত নাথাকে বা তোমাৰ স্মৃতিৰ যিটো শক্তি সেই স্মৃতি শক্তিটোৰ ইম্প্ৰুভ নহয়। স্মৃতি শক্তিটো প্ৰগ্ৰেছ কৰিবলৈ হ'লে তোমাৰ কি কৰিব লাগিব, যিকোনো বিষয় শিকাৰ সময়ত যুক্তিপূৰ্ণভাৱে শিকিব লাগিব। তুমি সেই বিষয়টো কেনেকৈ হ'ল, ক'ৰ পৰা হ'ল, কেতিয়াৰ পৰা হ'ল, কিয় হৈছে, আমি তাক কেনেকৈ ঠিক কৰিব পাৰি, ভাল কৰিব পাৰি, ইত্যাদি কথা আমি চিন্তা কৰি যদি সেইটো মনত আমি বহাই লওঁ তেতিয়াহ'লে বহুত দিনলৈ মনত থাকিব। যুক্তিৰে মই ইয়াৰ আগতো যুক্তিপূৰ্ণ স্মৃতি কাক কয় তাত মই আলোচনা কৰিছো, যদি চোৱা নাই চাই ল'ব পাৰিবা, সেই ভিডিঅ'টো চালে কথাটো গম পাবা। গতিকে কোনো এটা বিষয় শিকাৰ সময়ত যদি যুক্তিপূৰ্ণভাৱে বিষয়খিনি শিকি লওঁ তেতিয়াহ'লে আমাৰ স্মৃতি শক্তি বৃদ্ধি হ'ব বা স্মৃতি কিছু উন্নতি কৰিব পাৰি। এই যে ছয়টা, তোমালোক যিকোনো এনচাৰ কৰোঁতে আটাইতকৈ বেছি পইণ্ট কৰিবা ছয়টা, কাৰণ ছয় নম্বৰতকৈ বেছি নাম্বাৰ থকা প্ৰশ্ন পৰীক্ষাত নাহে। এনেই দহটা পইণ্ট মনত ৰাখিবা, মুখস্থ কৰি বা পঢ়ি সময় নষ্ট কৰি লাভ নাই, ছয়টা বা সাতটা চাই থবা, তাৰ পৰা যিকোনো ছয়টামান লিখিবা, চাৰি নম্বৰ থাকিলে চাৰিটা লিখিবা। যদিও ইয়াতে আৰু কিছু কথা আছে কিন্তু মই ছয়টা পইণ্ট ইয়াতে লিখিছো, মই এক মিনিটৰ ভিতৰত আকৌ এবাৰ আলোচনা কৰি দিব বিচাৰিছো আৰু তাৰ পিছতেই মই ক'ম যে প্ৰশ্ন কেনেকৈ আহিব। আমি আলোচনা কৰি আছো যে স্মৃতি শক্তি কেনেকৈ কিছু পৰিমাণে উন্নতি কৰিব পাৰে। এক নম্বৰ, আমি শাৰীৰিক আৰু মানসিকভাৱে সুস্থ হৈ থাকিব লাগিব, আৰু শাৰীৰিক মানসিক সুস্থতাৰ সৈতে যদি কোনো কথা শিকো তেতিয়াহ'লে এইটো আমাৰ বেছি দিনলৈ মনত থাকে বা তাৰ যোগেদি আমি স্মৃতি শক্তিক উন্নতি সাধন কৰিব পাৰি। দুই নম্বৰ লিখিছো, সক্ৰিয় প্ৰচেষ্টা লাগিব। আমি কোনো এটা বিষয় শিকাৰ সময়ত যদি দুৰ্বল মনেৰে, ইচ্ছা নাই, এই যেনে তেনে পঢ়িলেই হ'ল সেই ধৰণে যদি আমি শিকি লওঁ তেতিয়াহ'লে নহ'ব। একেবাৰে আমি এক্টিভ হৈ যে শিকিমেই, মই মোৰ দৰকাৰ আছে, মোক লাগিবই, এই ধৰণৰ মানসিকতাৰে যদি আমি বিষয়টো শিকি লওঁ তেতিয়াহ'লে তাক সক্ৰিয় প্ৰচেষ্টা বুলি কয়। আৰু তেনেকৈ বিষয়টো শিকিলে আমাৰ বহুত দিনলৈ মনত থাকিব বা স্মৃতি শক্তিক আমি উন্নতি সাধন কৰিব পাৰিম। তিনি নম্বৰ হৈছে আগ্ৰহ। এনেও তোমালোক জানা যে আগ্ৰহ নাথাকিলে কেনেকৈ হ'ব, এই যে মই শিকাই আছো, তোমাৰ আগ্ৰহ নাই, মনৰ পৰা ইচ্ছা নাই যে মোৰ দৰকাৰ নাই, তেতিয়াহ'লে তুমি এই ভিডিঅ'টো নাচাবা। যদি আগ্ৰহ থাকে তেতিয়াইতো তুমি চাবা, গতিকে আগ্ৰহ লাগিব। আগ্ৰহেৰে যদি বিষয় এটা শিকি ল'ব পাৰোঁ বা মনত আমি বহাই ল'ব পাৰোঁ তেতিয়াহ'লে আমাৰ স্মৃতি শক্তিৰ উন্নতি হ'ব। চাৰি নম্বৰ হৈছে মনোযোগ। আমাৰ মনটো চাৰিওফালে ঘূৰি থাকে, গতিকে চাৰিওফালৰ পৰা মনটোক আনি যেতিয়া যিটো কথা আমি শিকি থাকিম তেতিয়া সেই কথাটোৰ ওপৰতে মনক নিক্ষেপ কৰিব লাগিব, তেতিয়াহে সেই কথাটো আমি সহজতে আয়ত্ত কৰিব পাৰিম। গতিকে মনোযোগ সহকাৰে যদি কোনো কথা শিকো তেতিয়া আমাৰ স্মৃতি শক্তি বৃদ্ধি হ'ব। পাঁচ নম্বৰ, অনুশীলন। যিখিনি কথা শিকিছো সেইখিনি কথা মাজে মাজে প্ৰেক্টিচ কৰিব লাগিব তেতিয়া আমাৰ স্মৃতি শক্তিৰ উন্নতি হ'ব। ছয় নম্বৰ, যিকোনো কথা শিকিলে সেই শিকাৰ সময়ত কথাটো আমি যুক্তিৰে যদি মনত ৰাখিবলৈ চেষ্টা কৰোঁ তেতিয়াহ'লে ভৱিষ্যতে আমাৰ ভালদৰে মনত থাকি যাব আৰু স্মৃতিৰ আমাৰ উন্নতি সাধন হ'ব। গতিকে বুজি পালা যে স্মৃতিটোক কেনেকৈ উন্নতি সাধন কৰা হয়, এই ক্ষেত্ৰত কিছু ব্যৱস্থা গ্ৰহণ কৰিলে আমি স্মৃতিক উন্নতি সাধন কৰিব পাৰি। এতিয়া লক্ষ্য কৰিবা ইয়াতে কি কি প্ৰশ্ন হ'ব পাৰে। প্ৰশ্ন সুধিব যে স্মৃতিক
বৃদ্ধি কৰিব নোৱাৰি বা স্মৃতি শক্তিক আমি বৃদ্ধি কৰিব নোৱাৰি সেইটো কোনজন মনোবিজ্ঞানীয়ে মতামত আগবঢ়াইছিল? এইটো উইলিয়াম জেমছে আগবঢ়াইছিল। তাৰপিছত কব যে স্মৃতিক প্ৰচেষ্টা আৰু অনুশীলনৰ যোগেদি কিছু পৰিমাণে উন্নতি সাধন কৰিব পাৰি, এইটো কোনে মতামত আগবঢ়াইছিল? এইটো মেকডুগালে আগবঢ়াইছিল। ইয়াতে এই ডাঙৰ প্ৰশ্নটোত দুই তিনি ধৰণে সুধিব পাৰে। প্ৰথমে সুধিব পাৰে যে স্মৃতি শক্তিক বৃদ্ধি কৰিব পাৰিনে, যুক্তি আগবঢ়োৱা। স্মৃতি শক্তিক বৃদ্ধি কৰিব পাৰিনে নোৱাৰি, যুক্তি দিয়া, এনেকৈ প্ৰশ্ন কৰিব। তুমি তেতিয়া ক'ব লাগিব যে স্মৃতি শক্তিক বৃদ্ধি কৰিব পাৰিনে নোৱাৰি, এইটো এক কথাত ক'ব নোৱাৰি, যদিও কিছুমান ব্যৱস্থা আৰু পদ্ধতি অৱলম্বন কৰি তাক আমি কিছু পৰিমাণে উন্নতি সাধন কৰিব পাৰি। আৰু কেনেকৈ উন্নতি সাধন কৰিব পাৰি সেই বিষয়বিলাক তলত এটা এটাকৈ আলোচনা কৰা হ'ল। এইটো এটা এটা পইণ্ট দি তুমি আলোচনা কৰিবা, তেতিয়া তোমাৰ স্মৃতি যে উন্নতি কৰিব পাৰি সেইটো হয়ৰ সপক্ষে তোমাক কি কৰিব এনচাৰটো দিয়া বুজাব। তাৰপিছত প্ৰশ্ন সুধিব পাৰে যে স্মৃতি বৃদ্ধি কৰাৰ মূল উপাদানসমূহ কি কি? স্মৃতি যে আমি বৃদ্ধি কৰিব পাৰি, স্মৃতি যে আমি উন্নতি সাধন কৰিব পাৰি, তাৰ মূল উপাদানসমূহ কি কি? এইবিলাকেই হৈছে এটা এটা মূল উপাদান। তাৰপিছত প্ৰশ্ন কৰিব পাৰে যে স্মৃতি শক্তিক উন্নতি সাধনৰ বাবে প্ৰধান চৰ্ত কেইটা কি কি আলোচনা কৰা? স্মৃতিক যে আমি উন্নতি সাধন কৰিব পাৰি তাৰ চৰ্তবিলাক কি কি? চৰ্ত কথা ক'ব পাৰে, এই চৰ্তবিলাকো কিন্তু এইকেইটা, এইকেইটাতো এটা এটা চৰ্ত। এইকেইটা চৰ্ত যদি আমি পূৰণ কৰিব পাৰি তেতিয়াহ'লে আমাৰ স্মৃতি শক্তিটো উন্নতি সাধন হ'ব। গতিকে আশা কৰো প্ৰত্যেকেই বুজি পালা। এই ক্ষেত্ৰত যদিও অকণমান জটিল বিষয়, তথাপিও মই যিমান পাৰোঁ সহজ কৰি বুজাই দিয়াৰ কাৰণে চেষ্টা কৰিছোঁ। এই উদাহৰণটো তোমালোক মনত ৰাখিবলৈ চেষ্টা কৰিবা যে ছাৰে বুজাইছিল এ আৰু বি দুজন ছাত্ৰ। এ ছাত্ৰজন যদিও স্মৃতিত ভাল, তেওঁক বিশেষ বিভিন্ন কথাত গুৰুত্ব দিয়া নাই, তাৰ কাৰণে ইয়াত স্মৃতি ভাল হ'লেও ই ভাল ফলাফল দেখাব পৰা নাই। আৰু বি যদিও স্মৃতি দুৰ্বল আছিল, ই কিছুমান সচেতনতা অৱলম্বন কৰিছিল, কিছুমান ব্যৱস্থা গ্ৰহণ কৰিছিল, তাৰ যোগেদি ই ভাল ফলাফল দেখাইছিল। কি কি ব্যৱস্থা গ্ৰহণ কৰিছিল সেই ব্যৱস্থাবিলাকে হৈছে এইকেইটা। গতিকে এনেকৈ যদি তোমালোকেও যদি নিজৰ জীৱনৰ ক্ষেত্ৰত যদি প্ৰয়োগ কৰা এই কথাবিলাকৰ ওপৰত যদি গুৰুত্ব দিয়া, নিশ্চয় তোমালোকৰো যি স্মৃতি শক্তি আছে তাতকৈ কিছু পৰিমাণে হ'লেও বৃদ্ধি হ'ব। এইখিনি মই আশা ৰাখোঁ যে তোমালোক নিজৰ জীৱনতো প্ৰয়োগ কৰি পৰীক্ষা কৰিবা। গতিকে শেষলৈ প্ৰত্যেকেই ভিডিঅ'টো চোৱাৰ বাবে প্ৰত্যেককেই অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ।